Good morning, everyone. Welcome back to our YouTube channel. Aji rati pai rati pai video korisu karon. Aji hoyse etu hi ulaise school holoi aru aji schoolot toffee dim boli koise mane chocolate dim boli koise. Take moi rati papai video to start korim boli bhabisu aru aji okoman ghorot family sob ahibo aru amar staff member sob ahibo teneke okoman party hobo aru. To apnalok aji dekhai thakim. কিন্তু ভিডিওটো আপোনালকে আজিয়ে না পায় ভিডিওটো হয়তো কাইলে বলে পুরোখিলে দিম মই আৰু এয়া হি চকলেট টকলেট লৈ উলাইছে তো বাই বাই আজি হাফ ডে হ'ব তো হুনকালে আহিব হি আৰু দাদাও আহিছে দাদা ভাইটি বৰ্থডে বুলি আহিছে বৌ আহিছে তো আহিব আৰু আজি সব তো আপোনালকে চাই থাকিব বাই বাই এতিয়া কাৰণে এয়া পনীৰ তৰকাৰী কাৰণে পনীৰখিনি প্ৰথমতে ভাজি ইয়া পানী তিয়াই ৰাখিছো তাৰবাবে এয়া আলুখিনি ফ্ৰাই কৰি আছোঁ আৰু এয়া পনীৰ মছলাখিনি পিঁয়াজ ৰচুন জলকীয়া বিলাহী এইবোৰ দি ভাজি লৈছোঁ তাৰপিছত মিক্সিত গ্ৰাইণ্ড কৰি ল'ব লাগিব তাৰপিছত ইফালে কেৰাহী বাঢ়িছোঁ এয়া এইফালে জুই ধৰিছোঁ ইয়াতে বনাম প্ৰথমতে মিক্স আজিখন বনালোৱে এতিয়া বনাম সেয়া মুৰ্গী হাঁহ মাৰিছে হয়তো কিছুৱে মোৰ হাঁহ নাখাবও পাৰে নহয় সেইটো কাৰণে মুৰ্গী বনাইছোঁ বিশেষকৈ আমাৰ ভিনদেউৱে নাখায় সেইফালে মোক খুৰীয়েকে সহায় কৰি দিছে কটা বচা মানে দুইজনী লাগি আছোঁ আৰু আৰু আগলৈ দেখাই যাওঁ এইফালে পনীৰ বনাই আছে আৰু এইফালে বনাই আছে চিকেন আৰু এইফালে মই দাদা আৰু খুৰা আহিলোঁ ভাইটিৰ কেক ল'বলৈ সি নাজানিছিলে যে কেক হ'ব বুলি আমি কৈ আছিলোঁ যে তাক কেক মানে নানো বুলি এনেই আৰু ঘৰতে চবে মিলি তেনেকৈ হেৰি ভাত খাম বুলি তো সেইটো দাদাই কৈছিলে যে কেকটো মই দিম তো ছাৰপ্ৰাইজে হ'ল আৰু তাইলৈ তাৰলৈ আমি আহিলোঁ ষ্টেচন ৰোডৰ ফালে কেক ল'বলৈ ফালে মই আপোনালোকক অকণমান অকণমানকৈ ভিডিঅ' কৰি দেখুৱাইছিলোঁ খালি মই কোৱা মেলা নাছিলোঁ যেনিবা কাৰণ তেনেকৈ পাব্লিক প্লেচত মানে ভিডিঅ' কৰিবলৈ অকণমান বেয়াও হয় এয়া এটা এয়া এইটো হৈছে আইচিং মানে ক্ৰিমিং কৰা কেকটো মানে আৰু এই দুটা নৰ্মেল হয় দাদাই মানে এই দুটা চকলেট কেক হয় দাদাই ক'লে যে চাহ মানুহ এনেও বেছি হ'ব তো এটা কাম কৰিবি দুটা তোৰ এটা তোৰ ক্ৰিম মানে ক্ৰিমিং ভালকৈ ডিজাইন থকা লৈ ল'বি বাকী দুটা নৰ্মেল কেকটো বাহিৰতে কটা হৈছিলে সেইটো কাৰণে আমি বাহিৰতে তেনেকৈ লাইট চাইট লগাই বেলুন চেলুন লগাই তেনেকৈ দাদা মই দেউতা খুৰা চবে তেনেকৈ লাগি মেলি ডেকৰেট কৰি ল'লোঁ আজি আমাৰ অৰ্ণৱজ্যোতি ফুকনৰ উপজা দিন উপলক্ষে আজি ঘৰে গৃহতে এভাগি প্ৰসাদৰ আয়োজন কৰা হৈছিলে গুৰুদেউ নাম ভকত চাৰিদেউ প্ৰসন্ন হৈ প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰে সেই অৰ্ণৱজ্যোতি ফুকনৰ গৃহটোক কালটোক দ্ৰব্যটোক সকলোখিনি মাৰি মৰক খণ্ডনৰ উদ্দেশ্যে আই মাতৃগৰাকীয়ে ভাগি শৰাই প্ৰসাদৰ শৰাই ভগৱন্তৰ চৰণলৈ শৰণাপন্ন কৰিছিলে এই শৰাই ভাগি তেখেতে আই মাতৃগৰাকীয়ে ভাঙি পেলাই সকলোখিনি ঠিক ঠাক কৰিলে তাৰে ভকত বৈষ্ণৱৰ সন্তুষ্টিৰ অৰ্থে সেই শৰাই ভাগি যাতে তেওঁলোকৰ মুখত আমি দিব পাৰোঁ সেই উদ্দেশ্যে মই খুৰীয়েকে এই তাৰে যা যোগাৰ লাগি আছোঁ এয়া প্ৰসাদৰ শৰাইখন ঠিক কৰিছোঁ এইপিনে হাঁহৰ মাংস এইফালে মিক্স ভেজ আৰু এয়া হৈছে চিকেন সেইফালে বেঙেনা ফ্ৰাই কৰিবলৈ হেৰি কৈছে এয়া দালি তাৰপৰা এয়া হেৰি পনীৰ
আৰু হেয়া মানে শুকান মাংস বনাবলৈ হেৰি কৰিম হেৰি পোৱালিখিনি খুৱাই দিয়া মাইনা মাইনাক খুৱাই দে খুদ বলতে বই নালাগে তাগর লাগছে।